মই থাকোঁ তামিলনাডু কইম্বটুৰত। আমি শ্বিপ নিউজটো পাইছোঁহে, ইয়াত আজিলৈকে দেখা সাক্ষাতে হোৱা নাই। মই এতিয়া মোৰ ৱাইফৰ লগত মেডিকেলত অহা যোৱা কৰি থাকোঁ। ৱাইফ মেডিকেলত থাকে, মই ৰাতি 10টা 11টা বজাত ৰুম আহোঁ, আকৌ দিনটো আপ ডাউন কৰি আছোঁ। আজিলৈকে ইয়াত কোনো তেনেকুৱা প্ৰব্লেমে হোৱা নাই, দেখা নাই, শুনা নাই, মানে নিউ মোবাইলত থৈ দিয়ে পাইছোঁ, এনেই বাদ বাকী একো পোৱা নাই। আৰু ইয়াৰ লোকেল মানুহো কথা পাতিছে, কৈছে কোনো একো হোৱা নাই, লোকেল মানুহ ধুনীয়াকৈ কথা পাতে, কৈছে তহঁতক একো কোনো নকয়, তহঁতি কিয় চিন্তা কৰিছ, এইবোৰ মানে এটা ভুৱা নিউজৰ নিচিনাকৈ নিউজটো আহিছে। এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু। মই কইম্বটুৰ মেইন চিটিতে আছোঁ। মই থাকোঁ তামিলনাডু কইম্বটুৰত। আমি শ্বিপ নিউজটো পাইছোঁহে, ইয়াত আজিলৈকে দেখা সাক্ষাতে হোৱা নাই। মই এতিয়া মোৰ ৱাইফৰ লগত মেডিকেলত অহা যোৱা কৰি থাকোঁ। ৱাইফ মেডিকেলত থাকে, মই ৰাতি 10টা 11টা বজাত ৰুম আহোঁ, আকৌ দিনটো আপ ডাউন কৰি আছোঁ। আজিলৈকে ইয়াত কোনো তেনেকুৱা প্ৰব্লেমে হোৱা নাই, দেখা নাই, শুনা নাই, মানে নিউ মোবাইলত থৈ দিয়ে পাইছোঁ, এনেই বাদ বাকী একো পোৱা নাই। আৰু ইয়াৰ লোকেল মানুহো কথা পাতিছে, কৈছে কোনো একো হোৱা নাই, লোকেল মানুহ ধুনীয়াকৈ কথা পাতে, কৈছে তহঁতক একো কোনো নকয়, তহঁতি কিয় চিন্তা কৰিছ, এইবোৰ মানে এটা ভুৱা নিউজৰ নিচিনাকৈ নিউজটো আহিছে। এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু। মই কইম্বটুৰ মেইন চিটিতে আছোঁ। মই থাকোঁ তামিলনাডু কইম্বটুৰত। আমি শ্বিপ নিউজটো পাইছোঁহে, ইয়াত আজিলৈকে দেখা সাক্ষাতে হোৱা নাই। মই এতিয়া মোৰ ৱাইফৰ লগত মেডিকেলত অহা যোৱা কৰি থাকোঁ। ৱাইফ মেডিকেলত থাকে, মই ৰাতি 10টা 11টা বজাত ৰুম আহোঁ, আকৌ দিনটো আপ ডাউন কৰি আছোঁ। আজিলৈকে ইয়াত কোনো তেনেকুৱা প্ৰব্লেমে হোৱা নাই, দেখা নাই, শুনা নাই, মানে নিউ মোবাইলত থৈ দিয়ে পাইছোঁ, এনেই বাদ বাকী একো পোৱা নাই। আৰু ইয়াৰ লোকেল মানুহো কথা পাতিছে, কৈছে কোনো একো হোৱা নাই, লোকেল মানুহ ধুনীয়াকৈ কথা পাতে, কৈছে তহঁতক একো কোনো নকয়, তহঁতি কিয় চিন্তা কৰিছ, এইবোৰ মানে এটা ভুৱা নিউজৰ নিচিনাকৈ নিউজটো আহিছে। এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু। মই কইম্বটুৰ মেইন চিটিতে আছোঁ। মই থাকোঁ তামিলনাডু কইম্বটুৰত। আমি শ্বিপ নিউজটো পাইছোঁহে, ইয়াত আজিলৈকে দেখা সাক্ষাতে হোৱা নাই। মই এতিয়া মোৰ ৱাইফৰ লগত মেডিকেলত অহা যোৱা কৰি থাকোঁ। ৱাইফ মেডিকেলত থাকে, মই ৰাতি 10টা 11টা বজাত ৰুম আহোঁ, আকৌ দিনটো আপ ডাউন কৰি আছোঁ। আজিলৈকে ইয়াত কোনো তেনেকুৱা প্ৰব্লেমে হোৱা নাই, দেখা নাই, শুনা নাই, মানে নিউ মোবাইলত থৈ দিয়ে পাইছোঁ, এনেই বাদ বাকী একো পোৱা নাই। আৰু ইয়াৰ লোকেল মানুহো কথা পাতিছে, কৈছে কোনো একো হোৱা নাই, লোকেল মানুহ ধুনীয়াকৈ কথা পাতে, কৈছে তহঁতক একো কোনো নকয়, তহঁতি কিয় চিন্তা কৰিছ, এইবোৰ মানে এটা ভুৱা নিউজৰ নিচিনাকৈ নিউজটো আহিছে। এতিয়া কিমান দূৰ সঁচা কিমান দূৰ মিছা নাজানো আৰু। মই কইম্বটুৰ মেইন চিটিতে আছোঁ।